মই তো কেদে পুখৰী ৰাখফালা দিম বুলি কলোৱে পুখৰীৰ পানী হেনতি তোক মই গাধো পাকলে কি হি দিছো আৰু তই কাগজত এনাই লিখি লৈছে একলা বস্তু দেখোন মই তোক কেতিয়াও দিয়া নাই মিছা কৈ লাভ নাই তাতো সহি আছে জি কৈ সব কাগজে কব বেছি কলি মই পুলিচ আনিম চাই থাক মই বৈভ আনাই তোৰ ঘৰত মই বৈভ আনাই তোৰ ঘৰত পিছে কি কৰিব আইছ ন মোৰ আজলা বিদুক তহঁতে কিয় ইমান অত্যাচাৰ কৰছা কোনে অত্যাচাৰ কৰছি গিৰে ঘুনে দুটাই কাজিয়া লাগছি তাতে আমাৰ কি দোষ তোক বোলে গোবিন্দ নামৰ চলি এটা চাবা আছিল কথাটো সঁচা না তোক কত শুনে পায় এইগিলাখান কথা কত শুনে পায় হে মই যদি কি শুনা নাপালো তোৰ কি হ'ল কথাটো সঁচা না মিছা সেইটো কওঁ সঁচা তাতে তোৰ কি হ'ল হে তাক মই গুলে মাৰিম গুলে মাৰিম মই কি অত্যাচাৰ কৰিলো হা নিজৰ তিৰিটো যদি ভুল কৰিছে মই নাম কি তাক সেইটা কেন নেকি কোনাটো ঠিকেই কৈছে দে সাৰ সি গোটেই মিছা কথা কোৱা নাই তইনো কেনেকে জানলি তই দেখোন বিয়াই পাতা নাই বেলেগক দেখি দেখি শুনা তই মাজতে মাতি বিচুন মোৰ কথাটো আগতে আলোচনা কৰিব দি জিলাপি খাটাংগে কৈ দিছে তাই নাই অই ভুটা তই কিন্তু জোখতকৈ বেছি কৰছা ইমান সৰু সুৰাকে যাতে একেবাৰে ঘৰত নাহাকে থাকিব লাগে তাইৰ মনত বিৰাট কষ্ট পাইছি তো হ'ব দেচোন ময়ো চাওঁ ইখান ঘৰতে ঘূৰি আহিনে নাহে হিনিহীন কোঠা দেচোন হেনেহেন কোঠা দেচোন মনে মনে থা দিলেলে দিলেলে ও দিলেলে দিলেলে কম দিনৰ ভিতৰত মই ঘূৰি যাম ঘৰলে দিলেলে পিলেলে ও দিলেলে দিলেলে কম দিনৰ ভিতৰত মই ঘূৰি যাম ঘৰলে দিলেলে পিলেলে ও দিলেলে চিং চিং টা চিং চিং টা দিলেলে পিলেলে ও দিলেলে এই আন্দোলনকারী পার্টি আৰু নেক্সট আন্দোলন আই মেন টু সে কেতে কৰিম বুলি ভাবছা ঐ বেছি দেৰি নাই অতি সোনকালে অল আসাম ঘৰজয় হঠা লগ লাগি তোৰ চোতালত তীব্ৰ আন্দোলন কৰিম চোতাল গৰম কৰি দিম এই কি কম দিনে আজিয়ে কৰ সন্থাৰ সভাপতিয়ে ডেট দিয়া নাই ডেট দিলিয়ে তোক জনাম চাই থাক মই কি কৰিব পাৰোঁ হ'ব তহঁতৰ সন্থাই মোৰ গালো মাতালো লৰ মানুহৰে একলা ফটুৱা ভাওনা মোৰ আগত ঢুকে লাভ নাই কি লাভ নাই এই এই তই আমাৰ অলচাম ঘৰ চোৱাই সন্থাৰ পাৱাৰ দেখা নাই তো দেখা পালি ভয় খাই যাবি এই তোৰ পাৱাৰ চাবাক লেগি মোৰ আকৌ দৰকাৰ পৰা নাই আলোচনা পন্থী প্ৰাৰ্থীৰ আন্দোলনকাৰী হ যদি হ নহ'লে কিন্তু ঘৰ এৰিব লাগিব তই এই হাপা আলোচনা কৰিব লাগি মোৰ একো গৰজ পৰা নাই মই মোৰ প্ৰাপ্য বিচাৰিছো তেজ দিম কিন্তু সম্পত্তি নেদো এই নালগে ঐ মুঠ খাই খাই এলকোহল মিছ হোৱা তোৰ তেজ চাওঁ দেচোন তোৰ সন্থাই কি কৰে আৰু মই কি কৰোঁ চাই থাক খুব কম সময়ৰ ভিতৰত দেখা পাবি সম্পত্তি নাপাওক লাগি মোৰ দেহাই শান্তি নাপায় কাবাক কাটি মাৰি হ'লেও মই সম্পত্তি ল'ম এই ময়ো চাই থাকিম তই কেনেকৈ সম্পত্তি ল'ম হা এই পিতৃ উঠা যেনে তেনে হ'লেও মই সম্পত্তি ল'মেই বাৰণ্ডাখন পাকা কৰিম কৰিম ভাবিয়ে আছিলং কেহিনা যি কৰিব পাৰিম ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো ভেজাল গিলা নমৰাই হৈছি অ ৰংলি এই বজাৰৰ পৰা কি কি আনিব লাগিব ক বজাৰৰ পৰা আনিব লগা বস্তুটো বহুতেই আছিল কিমান গিলা মানুহ আহিব পূজাত আমাৰ অৱস্থা যিয়ে নহওক সিহঁতকতো ভালকৈ খুচুৰা কৰিব লাগিব সেইটোতো হয় আৰু ইমানবিলাক বজাৰ যে কৰিব লাগিব এতিয়া পইচা ক'ৰ পৰা ল'ম মোৰ মাথাটোহে গৰম হৈ যায় আৰু ঠিকেই কৈছা এই ৰহিলাৰ ভিৰি মোৰো সেই একে অৱস্থা হৈছে পিছে বজাৰটোতো কৰবায়ে লাগিব নিজৰ সন্মানৰো কথা আছে বেলেগ একো উপায় নাপালি গাহৰি এটাকে বেচিব লাগিব হ'ব দে তাকে কৰিব লাগিব আৰু উপায় নাই এতিয়া পিছে কি কি আনিব লাগিব বজাৰৰ পৰা বাকী চবগিলা আছে খালি আলু আৰু পিঁয়াজ দুই কেজিমান লৈ আহিবি আলু আৰু পিঁয়াজ নিমখ নিমখ নালাগে আছে হালধি চব আছে আছে না মিঠাতেল ইবাৰ বেহাৰ পেলি আছিলো না তাৰ তেল আছে মচলা নালাগে ইফালে গৃহস্থীৰ টেনচন কেনেকা যে চলিম একো উপায় নাপাওঁ হৈছো সখী কত গেল ন এই অলপমান বাজাৰত গেছি বাজাৰত গেছে মোকোতো লৈ যাব পাৰলা খয় ইমান দিন মই বাজাৰত যোৱা নাই ঐ হকি কিনো অত যাওঁ তো যাওঁ কৰি থাকা যা যা পথাৰত গৰুকেইটা আছে সেইকেইটাকে লৈ আহি যা হয় নেকি গৰুকেইটা আনিব লাগিব সেনেহেন কোঠা দেচোন সেনেহেন কোঠা মাৰিব নালাগে তই যা অ হ'ব দে যা কোনফালে গলি ঐ ইফালে আছে পথাৰ অ কোনফালে এইফালে যা এইফালে হয় নেকি উই ইউ মাথাটো মোৰ খাব যেন পাইছ কৰবা দিবি কিবা কৰে কিবা সেনেহেন মাৰি থাকোঁতে যায় তাৰ
Oi hokione kene hen tumur mudda dustreshon janio ki naznar bhaujura kene hen kothare son ura mura tu hai eri ki pela hoksun bojar phale jabo neki jam kya kya mane durga puja tokon ahile onoman bojar homar kiba korba lagsil noy laru keta manu korba lagsil narikol nae ghorot oi কুমা মঙ হয় বুড়া কোনে তাকে তো পূজার দিনত তো মই পাক ঘর দায়িত্ব একদম লমানুরু বাজার কোত কি লাগে নালগে আপনি ভালকে হিসাব করি লই সো বানিল টাকা তো হে আসল কথা পয়সা তখন পকেট নাই জান ও হয় নেকি বাপাতাত বা আছে নে নাই হাপাতাত থাকিলো তারপরে মই বিচারত নাই তেতি হলি কি করবনো হা সাইজৰ মানকে বাজার লৈ যাও নেকি হাঁ বেশ ভানিবু হাঁ বেসা গম পালি হাঁপাই দিব মজা পালি হাঁক দেখো মহে দানা পানি খুঁয়ে ডাঙা দীঘল করছো তার আকো হাঁহর উপর কি হল অধিকার সেটু হয় পিছে যা হাঁ দুজোরকে বেশি পেলে পয়সা কিটা লই বজার সমার করি আনো পিছে হাঁ কিটা দাম জানো পাবো দুজনী মাইকী হাঁ আছে জান ইহাতে এবছর লাগি পারবা লাগা ডিমা হিসাবত পয়সা লম আ এজনী হাঁহে যদি দিনে এটাকে দুটা হাঁহে দুটাকে তিনিশ পঁষষ্ঠি দিনত ডিমা হাম্বু যায় প্রায় তোমার 730টা ডিমা ওই এটা ডিমাত যদি মই 6 টাকাকে বিক্রি করো তেনে হলে মই দেখন পাম প্রায় 4000 টাকাত কেউ বেশি এই তেতি হলে যা হাঁ গিতা কে বেশি থয়া হক যায় হে হেতু কর দে তপো কপা দেখিনি আনি হাঁ গিতা লৈ বজাৰ যাও হ্যাঁ হিরো হিরোইন আর বাকি কাস্টিং বোটো হয়ে গল পিছে টিয়াপি মহা কয় আপনা প্রোডিউসার টাকাখিনি কেতিয়া দিব টাকা তো মোর হাতত আছে বুলিয়ে ধরা পিছে তুমি কামটো কেতিয়া আরম্ভ করা হেতুকে কোয়া আপনার হাতত টাকা আছে নাই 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 আপনার হাতত টাকা আছে বুলি মই কামটো আগবাহিব নোৱাও দেই আপনি এটা কাম কৰক কি প্ৰডিউচাৰজনক মোৰ লগত চিনাকি কৰা দিয়ক কি নহয় বৰ আচৰিত মানুহ দিয়া তুমি মোৰ ওপৰত তোমাৰ বিশ্বাস নাই নেকি অ কোৱাই দিয়ক কি অসমীয়াত কথা এষাৰ আছে নহয় কি কথা বোলো সৰুতে হাপে খালে বোলে কেঁচুলৈকে ভয় বুজিছে নাই গতিকে মই কেনেকৈ বিশ্বাস কৰোঁ মোৰ যিটো প্ৰডিউচাৰ মাক যিমান টকা লাগে সিমান দিব তুমি এটা কামটো কেনেকৈ কৰা সেইটোহে কথা আপনার পড়া এত কথায় এখন বাগুছিল দ এত কথায় এখন বাগুছিল দ ওরা মুরবা জানু দে মই হে গবা চাই গম পাও কার ঘরর গরু বুঝছ তোমার হে লেলানি দেখি আমি গম পাইছু তুমি যে মোর পাই ইটুয়ে পারমিশন লবা কইছ যাবা দে মোর বাকি তো গাঁত আৰু বহুত ধুনিয়া সোয়ালি আছিল হিয়তক সিলেকশন নকৰি মুকে সিলেকশন কৰলানো ও তার মানে কথাটো কিবা বেলেগ ও তার মানে দশমী দিনা মোকো বিসর্জন দিব নদী নাই এটু কেতিয়াও হবা নরে ওই খাপলা আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো ড্রেগন ইউজ হিমালয়ান নিম ফেস ওয়াশ স্ক্যাল্প প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সোপ কিসমিস বেলেটেলো শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার গডরেজ এক্সপার্ট অরিজিনাল সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল মোৰ ওপৰত তোমাৰ বিশ্বাস নাই নেকি অ কোৱাই দিয়ক অসমীয়াত কথা এষাৰ আছে নহয় কি কথা বোলো সৰুতে হাপে খালে বোলে কেঁচুলৈকে ভয় বুজিছে নাই গতিকে মই কেনেকৈ বিশ্বাস কৰোঁ মোৰ যিটো প্ৰডিউচাৰ মাক যিমান টকা লাগে সিমান দিব তুমি এতিয়া কামটো কেনে কৰা সেইটোহে কথা কোৱাই দিয়ক মোৰ ওপৰত বিশ্বাস নাই নেকি আপোনাৰ হে একেটা কথাকে তোমাক মই সুধিছিলোঁ তোমাৰ যদি মোৰ ওপৰত বিশ্বাস নাই মোৰ কেনেকৈ থাকিব টিয়াপি কোৱাই দিয়ক এটা কাম কৰক কোৱাচোন কামটো নহ'লে বেলেগক দি দিয়ক মই নকৰোঁ কোৱা টেনশ্যন খং কেনে কৰা বাৰু মই এই দুই এদিনতে পৰিচয়জনক মাতি দিম তুমি ভালকৈ কথা পাতি ল'বা বুজা নাই ঠিক আছে তেনেহ'লে আপুনি মাতি দিয়ক মই কিন্তু কথা পতাৰ পিছতহে কামত হাত দিম দেই হ'ব দিয়া তোমাৰ টেনশ্যনটো অলপ বেছি সেইকাৰণে নাম টেনশ্যন নাম চাই কাম বুজিছে না মানে আও মাল ফেক তামাশা দেখো আও তুমি সাংঘাতিক বস্তু দেই নাম টেনশ্যন যেনেকুৱা কামো তেনেকুৱা ন হ'বই লাগিব ঠিকে আছে দে ভালে কৰছ দে এনেকে হিচাপ বিলাক ৰাখিব লাগে
রাইজেও ভুল নুবুঝে এই কাকা মই হিসাবত একদম পাকা কোনে কিমান পয়সা দিছি কোনে কিমান দিবা লাগে সেইবিলাক একদম মোৰ পাই পাইকে হিসাব আছে হাজাৰ হলেও মই চুপাৰী সন্থাৰ পইচা লোৱা সভাপতি আছিলোতো লেভেল আছে এইটো জানো দে তোৰ লেভেলৰ কথা তই মোক আৰু শিকাব নালাগে পিছে তোৰ ঘৈণীয়াৰ পূজা কাপোৰ আনিলে নাই গোটেই আছে ৰহে কাকা চব যোগাৰ হৈ আছে তই একো টেনশ্যনেই নল'বি দে না সোনকালে গোটা মই অখৰৰ ড্ৰেছটো আনলোঙে বাপৰে বাপ ইমান ভাড়া তথাপিও আনলো আৰু পূজা খান ভাল হ'ব লাগিব তোৰ নে কি ঠিক কথা কৈছা ঐ কাকা ঐ কাকা পিছে এটা যাওঁ যাই কৰোঁ নেকি অঁ যাওঁ যাওঁ এই কৰোঁ যৌ আহ এনেকেই কৈ যাওঁ নেকি ঐ ৰা মোৰ বাহা মোৰ বাহা ঐ আহোঁ ৰবা মই কথাটো ময়ো কোনোবা কোনোবাৰ মুখত শুনছো ৰবা হেৰি আমাৰ বাপায়ো দেখোন চিনেমা কৰিব দক আমি নহলি তাৰ লগতে যাওঁ বলক কিনো কোৱা আমি আৰু ধুলৰ লগত তেমকা হবাক গেলি শ্বিলঙক কিয় যাম তা নাই শ্বুটিং কৰিব হে যাব বনভোজ খাব নাযায় নহয় হেৰি নহয় খাপলাৰ মুখত শুনছো ৰঙিলীও বোলে যাব এই ৰঙিলী কিবা অভিনয় কৰিব নেকি তাই পিছে হলি কিয় যায় হয় বুজছো ৰবা তোমাৰ পেটৰ কামাৰ মই বুজছো এমান কবাৰ দৰকাৰ নাই হ'ব দে অ চালু আৰু চেনীৰ লগত তুমিয়ে গাৰ্জেন হৈ পেলাই শ্বিলঙক যাবা মই ঘৰত হোমগাৰ্ড হৈ থাকিম য নিজৰ ভাতকেইটা নিজে ৰান্ধি খাব পাৰিম য বেলুন হলি ফাটি গেলো হয় যাবা দে তুমি শ্বিলঙক যাবা দে আপনাৰ পৰা এটো কথাই শুনবা খুজিছিলো দ এটো কথাই শুনবা খুজিছিলো দ ও ৰা মোৰ বাহা জানো দে মই সেই গবা চাই গম পাওঁ কাৰ ঘৰৰ গৰু বুজছ তোমাৰ সেই লেলনী দেখিয়ে মই গম পাইছো তুমি যি মোৰ পাই ইটোৱে পাৰ্মিশ্যন ল'বা খুজছ যাবা দে হাও এইটো দেখোন গোবিন্দ সি মোৰ বস্তুৰ ওপৰত চকু দে তাক আজি ভাল শিক্ষা দিব লাগিব ঐ গোবিন্দ দা কিয়ে এ ৰকচোন এই তোৰ হাতত থকা বেগটো মোক দিচোন বেগটো তোক কিয় লাগে অ মোৰ ঘৰক লগিন বেগটো দাঙি নি তই মোক সহায় কৰোঁ বুলি ভাবছা এ নহয় এ চাওঁ দিচোন যি নাই তই মোৰ মনৰ কথা পিছে কেনেকৈ জানিলি নীতি শিক্ষা এটা দিয়া শুন গোবিন্দ দা বেলেগৰ বস্তুৰ ওপৰত নজৰ দিয়াটো বৰ বেয়া কথা বৰ বেয়া কথা বুজছা মানে হাপা মই কথাটো আকৌ বুজি নাপালোৱে এই তই আজি গোটাই ৰাতি কথাটো চিন্তা কৰিবি বেলেগৰ কি বস্তুৰ ওপৰত চকু দিছা কাটিং
কিহৰ কাটিং খুসকাৰৰ কাটিং না কথৰ কাটিং হৈ নহয় সিলাইৰ কাটিং হিকছি অ তাকে সিধা সিধিকে কব লাগে কাটিংৰ কথানো মই আৰু কি সাধা সিধাকে কম তো কেনচেল কৰি মই পক্কা চলতে পিন্ধি টক্কা হ'ব যায় যি কৰি কৰক যাক মই দুৰ্গা চুৰ্গা নহওঁ এই মুখানখন খোলাই নাযায় আমাৰ মানে চিনেমাখন একেবাৰে গাঁৱলীয়া পৰিৱেশত একেবাৰে নেচাৰেল হ'ব বুজিছা নাই আৰু কেৰেক্টাৰবোৰো নেচাৰেল হ'ব যেনে ধৰক বুঢ়া মানুহ বনাব লাগিব দাড়ি চুলি লগাব লাগিব বুজিছা নাই আৰু বুঢ়ী মানুহ বনাব লাগিব জানে নাই ছোৱালীকো বুঢ়ী বনাব লাগিব বুজিছা নাই হৈ যাব আমাৰ যেনেকুৱা সেউজীয়া পৰিৱেশ সেই পৰিৱেশটোৰ লগত মিলা হ'ব লাগিব তুমি তেনেকুৱা মেকআপ কৰিব পাৰিবানে একদম পাৰিম পাৰিম পাৰিবাতো একদম চিয়'ৰ চিয়'ৰ তেনেহ'লে মানে অহা মানে উইকৰ পৰা আমাৰ চিনেমাখন আৰম্ভ কৰি দিম আৰু আপুনি আগতে ডেটটো জনাই দিওঁ মই আহি যাম হ'ব মই ডেটটো সুন্দৰকৈ বনাই দিম তেনেহ'লে আমাৰ চিনেমাখনৰ কাৰণে মেকআপমেন হিচাপে তোমাকেই ঠিক কৰি লোৱা ঠিক আছে হ'ব বাকী এটা কাম কৰিম মই টিআইপিক মাতি কিনে মই তোমাৰ ৰেভিনিউটো মানে কথা চথা পাতি ল'ম আৰু পইচা পাতি কথাবোৰ আৰু হ'ব বেলেগে প্ৰডিউচাৰৰ লগত মই মিটিং চাম আৰু হয় নি ঠিক আছে বাৰু দেই অঁ আহিবা হে লগ পাম খুব ভালকৈ কৰিব লাগিব কিন্তু হে হে অঁ হ'ব দিয়া বিসৰ্জন দিম আকৌ আমি এইবাৰ আমাৰ জীৱন্ত দুৰ্গা দেৱী পূজা আমি জীৱন্ত দুৰ্গা দেৱীক নকওঁ মনতে জাগ স্থাপিত কৰি লওঁ তাকেহে কৰিম আৰু ৰাইজৰ মনোৰঞ্জনৰ কাৰণেহে এই জীৱন্ত দুৰ্গা দেৱী বুজিলি হয় নেকি এ আৰু এটা কথা সোধো এই অসুত জান যদি মূৰ্তিৰ দৰে থিয় হৈ থাকিব লাগে খাবা কেতিয়া কৰবো এই অবুবাক পৰ্দা কাপোৰ আহি দিম নহয় মাজে মাজে জিৰণি ল'ব পাৰিব আৰু মাজে মাজে পৰ্দাখন দাঙি দিম মানুহে চাব আৰু মাজে মাজে পৰ্দাখন ঢাকি দিম তেওঁলোকে জিৰণি ল'ব খাব ল'ব পাৰিব বুজিছা হয় নেকি তেনেহ'লে চিন্তাই নাই দেখোন এই তুই যে চিকনা কিবা কিবি কথাবোৰ সোধ আৰু দেই কেলে এইবোৰ কথা সোধা বাৰু নভবা নিচিন্তাকৈ হেই কাকা বেয়া নাপাবি এই মনৰ খোজ হৈ তোমাৰ বালিকে তোক সুধিলো হয় নি হ'ব মই পিছে আহোঁ নেকি ঠিক আছে এতিয়া ভালদৰে বুজি পাইছ একদম ধুনীয়াকৈ বুজি পালো কি যে হ'ব গাঁৱলীয়া সোজা মানুহ যে একেবাৰে সোজা আৰু একেবাৰে চিধা চাধা আৰু দেই চাউলগিলা পানী থৈ পুৰণা হলি একদম বেয়া দেই কাৰণ ৰকণিগিলাকেহে ভাল হৈছি হৈ পোকাৰ পৰা চাউলগিলাও খাব নোৱাৰা হৈছি ইফালে চাউলো শেষ হৈছে কিজানি ঘৰত কালি লেগি পানী বাঢ়ি দিব লাগিব বাবা মেলিছিলি পূজা চাবা কেনে হব বহুদিন আহো নাই সিহঁতে মই দেখো তোক কৈছিলোৱে মা কিয় নামাত বিনো সিহঁত আহিলে বিৰাট ভাল লাগব আৰু এটা কাম কৰবি তয়ে ফোন কৰি মাতবি আৰু মাইকো কবি মায়ে আহিলেও বিৰাট ভাল লাগব বহুদিন আহা নাই নহয় এই মায়েও আহিলে জালিমীৰ লগত কোন থাকব কথাটো অৱশ্যে হয় মই পাহৰিছিলোৱে দে অৰংলে এই ৰহিলাক এটা ফোন কৰিবিচোন তাই পূজা চাবা ঘৰত বা আহে না নাহে মই ফোন কৰিছিলো তাই বোলে নাহে পূজা চাবা গেলিও নিজৰ ঘৰত নাহে পূজা চাবা সখীয়েকৰ ঘৰত বা কি কাম ওলাল তাত থাকবা তাই বোলে সখীয়েকৰ লগত লগ লাগি কিবা কাটিঙৰ কাম শিকছি কাটিং কিহৰ কাটিং খোজকাঢ়াৰ কাটিং না কঠৰ কাটিং হৈ নহয় চিলাইৰ কাটিং শিকছি তাকে চিধা চিধিকে ক'ব লাগে কাটিঙৰ কথানো মই আৰু কি চাধা চিধাকে ক'ম তক দে হ'ব দে কাম হৈছে যদি যা মোৰ কাৰণে চাহ একাপ লৈ আহিবি চাহ খাবি দে হ'ব দে বনাই লৈ আহিছো ৰ মই ঘৰৰ মানবি হ'ব দে কাটিং ও বাই রসুন ও যাও এ
জানে বি তেজড়া খুইনি থই আহুই নেহি হা মোর কুপাল কেও এ দুর্গা বাজার তো মোহানি হলি তোক এজরে লাগু নাই মই দুর্গা দেবী নহ কেও এ মুক লই খাপলাতে ডাঙা সকান্ত এটা কুছি খাপলা বিলিয়াতে কি সকান্ত করব এ তোক লই তোই কো না জানা এ আসাদি উই আই দখমি দিনা দুর্গা দেবীক নদীক বিখর্জন দেই নে নেদে ও দেই তু পিছে মোক নদীর উতে নেদিয়াকে থাকব নাকি মোকো দিব শিলগত ছুটি আরম্ভ করবো মই টেনটন দাদা আর টিআরপি দাদাক লোক পাইছিলো নহয় তেওঁলোকৰ পৰাই গম পালো ওই জান হাপাই জি হপাহাই গন্ডগোল করছি আমি যেটা শুটিং করবা কত দেবা পারি নাই জি হইছি সব আপনার কারণে হইছি অভিনয় করতেহে খাবার হাতত ধরি এনে একা হসা হসিকে হাতত নধরু নহয় শুনি কুদুর্গা মাথা মুহুরু বসন এটি খুনি করিব হয়ে তোমাকেও বোধন ওই হকি কিনো করি আছে আগলা আখরা রিয়া সেল ফ্যাক্টরি আখরা ইন কুঠা দেশন ওই খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো ড্রেগন ইউজ হিমালয়ান নিম ফেস ওয়াশ স্ক্যাল প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সো কিসমিস বেলেটেলো শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার গডরেজ এক্সপার্ট অরিজিনাল সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল।